তাৰ লগে লগে আমি প্ৰায় 1000 হাই স্কুলক হায়াৰ সেকেন্ডাৰী স্কুললৈ উন্নীতকৰণ কৰাৰ প্ৰক্ৰিয়াটো আমাৰ আগবাঢ়ি গৈছে শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো আমাৰ আগবাঢ়ি গৈছে আমি 10 মেৰ ভিতৰত আমি শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণ কৰিবৰ কাৰণে আমি অহৰনিশে আমি কাম কৰি আছো গতিকে 2022 বৰ্ষটোত শিক্ষা নীতিৰ প্ৰয়োগৰ কথাটো বহুত আগুৱাই যাব আৰু শিক্ষা ব্যৱস্থাটো বহুতখিনি উন্নত হ'ব অসমত সামগ্ৰিকভাৱে প্ৰাদেশিকৰণৰ প্ৰক্ৰিয়াটো প্ৰায় 2021তে সম্পূৰ্ণ হৈছে কিন্তু যেতিয়া বিটিআৰ চুক্তি হ'ল তাত 6.39 দফা সন্নিৱিষ্ট কৰি কিছু সংখ্যক আৰু তেওঁলোকৰ বাদ পৰি যোৱা শিক্ষানুষ্ঠানৰ প্ৰাদেশিকৰণৰ বিষয়টো আছে ইতিমধ্যে নিখিল বড়ো ছাত্ৰসন্থা বড়ো সাহিত্য সভা আৰু বিটিআৰ চৰকাৰৰ লগত আমাৰ অসম চৰকাৰ আলোচনা হৈ গৈছে আৰু সেই আলোচনাৰ প্ৰক্ৰিয়াত তেওঁলোকৰ দাবীখিনিৰ এটা সমাধান ওলাব বুলি পেলাই আমি আশাবাদী নিয়মীয়াটো নিয়মীয়াকৰণ চক যিখিনি কণ্টেক্সুৱেল টিচাৰ আছিল সেইখিনি প্ৰায় নিয়মীয়া হ'লেই এইটো যোৱা চৰকাৰৰ দিনতে নিয়ে ৰেগুলাৰাইজেশ্যন গতিকে কিছুমান নিয়ে ৰেগুলাৰাইজেশ্যন আৰু ৰেগুলাৰাইজেশ্যন শব্দ দুটাৰ মাজত পাৰ্থক্য আছে নিয়মীয়াকৰণ আৰু প্ৰায় নিয়মীয়াকৰণ সামান্য হ'লেও পাৰ্থক্য আছে সেই পাৰ্থক্যখিনি তেওঁলোকে বুজিবলৈ অনুধাৱন কৰাটো উচিত বাকী তেওঁলোকক 60 বছৰ বয়সলৈকে তেওঁলোকৰ চাকৰিৰ গেৰাণ্টি চৰকাৰে প্ৰদান কৰিছে আৰু সমহাৰত দৰমহা প্ৰদান কৰাটো চৰকাৰে নীতিগতভাৱে মানি লৈছে সমহাৰত দৰমহা দি আছে ওপৰঞ্চি কিছু মানে এলাৱেন্স যিখিনি দিয়াৰ কথা কৈছে সেইখিনিতো তেওঁলোকে এটা গভৰ্ণমেণ্টে এটা সময় লৈছে সময়ৰ এটা প্ৰক্ৰিয়াৰ মাজেদি এইটো এটা হাইকোৰ্টৰ বিশেষ অৰ্ডাৰ আছিল এটা নিৰ্দিষ্ট গতিকে হাইকোৰ্টৰ নিৰ্দেশৰ ভিত্তিত সেই নিযুক্তিবিলাক দিয়া হৈছে কিন্তু সেইটো কাৰ্যকৰী কৰিবলৈ যাওঁতে তেওঁলোকে প্ৰেক্টিকেলি কিমান দূৰ সম্ভৱ হ'ব সেইটো সেই শিক্ষকসকলৰ দৃষ্টিকোণৰ পৰা এটা কথা আছে স্কুলৰ দৃষ্টিকোণৰ পৰা এটা কথা আছে গতিকে আপোনালোক কিছুদিন অপেক্ষা কৰিলে ইয়াৰ অট'মেটিক ৰিজাল্ট আপোনালোকে পাব অকণমান সময় লাগিব কিন্তু বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সঠিক সংখ্যা নিৰূপণ কৰা এই কামটো আমি সম্পূৰ্ণ কৰিমেই আৰু শিক্ষক শিক্ষয়িত্ৰীৰ নিয়মীয়া উপস্থিতি সেইটো আমি সুনিশ্চিত কৰিম কিন্তু ইয়াত চৰকাৰখনৰ লগে লগে চিভিল ছচাইটিও এটা ৰোল প্লে কৰিব লাগিব সমাজখনে নিশ্চিতভাৱে থাকিব কিন্তু চিভিল ছচাইটিও এটা ৰোল প্লে কৰিবলৈ মই আহ্বান জনাওঁ সমাজখন সচেতন হ'ব লাগিব যদি সমাজখনে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে বিদ্যালয়খনত শিক্ষক নিয়মিতভাৱে নাহে সমাজখন নিৰ্বিকাৰ তেতিয়া অকল ইন্সপেক্টৰ বা কোনোবা বিঅ এজন বা চৰকাৰখনে ইয়াৰ সমাধান কৰি দিব নোৱাৰে অবিবিৰ সমস্যাটো এটা ঐতিহাসিক সমস্যা এইটো লিগেচি প্ৰব্লেম চাওঁ কি কৰিব